অসমৰ জাতীয় জীৱনৰ এগৰাকী প্ৰতিষ্ঠিত সংগ্ৰামী নেতা নিৰ্ভীক সাংবাদিক পৰাগ কুমাৰ দাসৰ আজি 62 সংখ্যক জন্মদিনৰ লগত সংগতি ৰাখি পৰাগ কুমাৰ দাস স্মৃতি সুৰক্ষা মঞ্চই আজি নাৰায়ণপুৰৰ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ প্ৰেক্ষাগৃহত আজি দিনযোৰা কাৰ্যসূচীৰে তেখেতৰ জন্মদিবস অতি উলহ মালৰে উদযাপন কৰিছে আৰু আমি নিজেও এগৰাকী অতিথি হিচাপে আজি ইয়াত উপস্থিত থাকিবলৈ পাই আমি নিজকে ধন্য অনুভৱ কৰিছোঁ। বিশেষকৈ অসমীয়া জাতীয় জীৱনৰ বিভিন্ন সমস্যাসমূহে যি সময়ত আমাৰ সমাজ জীৱনক অস্থিৰ কৰি তুলিছে, হতাশাগ্ৰস্ত কৰি তুলিছে, তেনেকুৱা এটা সংকটৰ সময়ত পৰাগ কুমাৰ দাসৰ এই চৰ্চা, পৰাগ কুমাৰ দাসৰ এই গৱেষণা অধ্যয়নে নিশ্চয় আমাৰ জাতীয় জীৱনলৈ এক ইতিবাচক বাৰ্তা কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। অসমৰ জাতীয় জীৱনৰ এগৰাকী প্ৰতিষ্ঠিত সংগ্ৰামী নেতা নিৰ্ভীক সাংবাদিক পৰাগ কুমাৰ দাসৰ আজি 62 সংখ্যক জন্মদিনৰ লগত সংগতি ৰাখি পৰাগ কুমাৰ দাস স্মৃতি সুৰক্ষা মঞ্চই আজি নাৰায়ণপুৰৰ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ প্ৰেক্ষাগৃহত আজি দিনযোৰা কাৰ্যসূচীৰে তেখেতৰ জন্মদিবস অতি উলহ মালৰে উদযাপন কৰিছে আৰু আমি নিজেও এগৰাকী অতিথি হিচাপে আজি ইয়াত উপস্থিত থাকিবলৈ পাই আমি নিজকে ধন্য অনুভৱ কৰিছোঁ। বিশেষকৈ অসমীয়া জাতীয় জীৱনৰ বিভিন্ন সমস্যাসমূহে যি সময়ত আমাৰ সমাজ জীৱনক অস্থিৰ কৰি তুলিছে, হতাশাগ্ৰস্ত কৰি তুলিছে, তেনেকুৱা এটা সংকটৰ সময়ত পৰাগ কুমাৰ দাসৰ এই চৰ্চা, পৰাগ কুমাৰ দাসৰ এই গৱেষণা অধ্যয়নে নিশ্চয় আমাৰ জাতীয় জীৱনলৈ এক ইতিবাচক বাৰ্তা কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। অসমৰ জাতীয় জীৱনৰ এগৰাকী প্ৰতিষ্ঠিত সংগ্ৰামী নেতা নিৰ্ভীক সাংবাদিক পৰাগ কুমাৰ দাসৰ আজি 62 সংখ্যক জন্মদিনৰ লগত সংগতি ৰাখি পৰাগ কুমাৰ দাস স্মৃতি সুৰক্ষা মঞ্চই আজি নাৰায়ণপুৰৰ দেউৰী স্বায়ত্তশাসিত পৰিষদৰ প্ৰেক্ষাগৃহত আজি দিনযোৰা কাৰ্যসূচীৰে তেখেতৰ জন্মদিবস অতি উলহ মালৰে উদযাপন কৰিছে আৰু আমি নিজেও এগৰাকী অতিথি হিচাপে আজি ইয়াত উপস্থিত থাকিবলৈ পাই আমি নিজকে ধন্য অনুভৱ কৰিছোঁ। বিশেষকৈ অসমীয়া জাতীয় জীৱনৰ বিভিন্ন সমস্যাসমূহে যি সময়ত আমাৰ সমাজ জীৱনক অস্থিৰ কৰি তুলিছে, হতাশাগ্ৰস্ত কৰি তুলিছে, তেনেকুৱা এটা সংকটৰ সময়ত পৰাগ কুমাৰ দাসৰ এই চৰ্চা, পৰাগ কুমাৰ দাসৰ এই গৱেষণা অধ্যয়নে নিশ্চয় আমাৰ জাতীয় জীৱনলৈ এক ইতিবাচক বাৰ্তা কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ।